নমস্কার প্রিয় দর্শক সকল আপনাদের সকলকে মইনো এটা রেসিপি ভিডিওলে স্বাগতম জানাইছো আজি মই রেসিপিটো তালৰ এটা সুন্দর রেসিপি আপনাদের আগবাম যেহেতু এটা তাল বিলাক পকিছে খাবলে ভাল খুব কোমল আর সোয়াদযুক্ত খাবলে বহুত টেস্টি হয় এই কারণে মই আজি এইটো এটা কি রেসিপি বনাও আপনাদের চাই থাকিব খপটো এৱাই ল'লোঁ ওপৰৰ যিটো বাকলিটো এইটো এৱাই ল'ব লাগিব ইয়াত এনেদৰে ইয়াৰ কিন্তু যিখিনি আঁহটো মানুহৰ পেটলৈ গ'লে বোলে বহুতেই বেয়া কিন্তু খাবলৈহে সোৱাদ গুটি কেইটা ওলাই চাওঁ ফালি পেলাই দেখা দিছে চাওক তিনিটা আছে এয়া এইখন লৈছোঁ কটা বাচনত এতিয়া ইয়াৰ যিখিনি এচাপ এনেকৈ ইয়াৰ ৰস যিটো তলৰ ৰস গোটেই ৰসখিনি উলিয়াই ল'ম এতিয়া আপুনি এনেকৈও কৰিব পাৰে আৰু নহ'লে পানী দি এই যিটো তালটো মানে গোটেই পানী ডুবাই দি পেলাই পানীটো দি পেলাই ৰসটো উলিয়াই ল'ব পাৰে এতিয়া মই এনেকৈয়ে উলিয়াই দিছোঁ কি ধুনীয়া ৰস ওলাইছে কালাৰটো কি ধুনীয়া বহুতেই গৰম পৰিছে একদম তাতে বহি লৈছোঁ ভিডিঅ'বোৰ চাই আপোনালোকে সুন্দৰ কমেণ্ট এটা দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকে ইয়াৰ যিটো আঁহটো একদম পেটলৈ যাবই নোৱাৰিব একদম একে আকৌ এইখিনি আকৌ মই কাপোৰেৰে চাকিব লাগিব মানে আকৌ ইয়াৰ বোলে যিটো শিপা এডাল এইবিলাক চুলি নিচিনা নাইট লাগিলে বেয়া অপকাৰ কৰে পেটত এতিয়া তালৰ ৰসখিনি মই অকণমান পানী দি ঘুটি ল'লোঁ সেইখিনি ওলাই গ'ল এতিয়া আকৌ পুনৰবাৰ মই সেইখিনি ভালদৰে ৰসখিনি মই ভালদৰে চাকি ল'ম দেখিছে কিমানখিনি ওলাইছে জাবৰি আঁহখিনি ওলাই গৈছে এনেদৰে মই গোটেইখিনি চাকি ল'ম গেছত মই এখন ফেন বহাই দিলোঁ ইয়াতে ঘিউ
ঘিউ দুই চামচ দি দিছোঁ। আপোনালোকে ঘিউখনলৈ ৰিফাইনো ব্যৱহাৰ কৰিব পাৰে। একাপ মই চুজি দিছোঁ। পটককৈ লৰাই দিব লাগিব, নহ'লে তলত ধৰি যাব। একাপ চুজি দিয়াৰ পাছত মই ইয়াৰ পিঠাগুড়ি, দেখিছে ইয়াক বনাই থোৱা মই ইয়াতে মই প্ৰায় আধা কাপ দি দিছোঁ। আধা কাপ ওপৰে হ'ব আৰু, সিমানেই দি দিছোঁ। পিঠাগুড়ি দিছোঁ, আপোনালোকে পিঠাগুড়ি সলনি হেৰি দিব পাৰে, ময়দা দিব পাৰে বা আটাও দিব পাৰে। এতিয়া মই চুজি আৰু পিঠাগুড়ি দিছোঁ, যিকোনো পিঠাগুড়ি দিলেই হ'ল। কণ কণ ভজা ভজা গোন্ধটো ওলাব লাগিব। এয়া হৈ গৈছে, ধুনীয়া গোন্ধ এটা ওলাইছে। আৰু বেছি ভাজি থাকিলে মই গেছটো অফ কৰি দিলোঁ, আৰু বেছি ভাজি থাকিলে ৰঙা হৈ যাব। ইমানেইতে মই এইখিনি ইমানখিনিকেই ভাজিছোঁ, আৰু ইয়াতকৈ বৰ বেছি ভাজিব নালাগে। আৰু ধুনীয়া গোন্ধ এটা ওলাইছে, ইয়াক খুচখুচীয়া হৈ গৈছে। এইখিনি মই কাঢ়ি থ'ম। চচপেন এটা বহাই দিলোঁ গেছতে। এতিয়া একাপ চেনি দিলোঁ আৰু আধা কাপ পানী দিলোঁ। ইয়াতে মই এটা ইলাচি দি দিছোঁ গোন্ধৰ কাৰণে, ধুনীয়া গোন্ধ এটা ওলাব। বৰ বেছি মানে মই নগদ হেৰি নকৰোঁ, মাত্ৰ আঠা আঠা ভাৱটো হ'লেই হ'ল। নেমু দি দিছোঁ, অকণমান নেমু দিছোঁ, তেতিয়া ষ্টিকি হ'ব। আৰু চাটনিখিনি হৈ গৈছে, আৰু এই আঠা আঠা ভাৱটো হওঁতেই মই এইখিনি ৰাখি দিলোঁ। টিউশ্যনৰ পৰা আহিছে, এই ঠাণ্ডা লৈ আহিছে। আৰু মই যিটো তাৰ ৰেচিপিটো বনাই আছোঁ, সেইটো এটা ছেকেণ্ড ষ্টেপটো বনাম, আৰু ঠাণ্ডা অকণ খাই লওঁ। বেছি ঠাণ্ডা খাব নোৱাৰোঁ। অন্য এটা কেৰাহী গেছত দি দিলোঁ, আৰু এই তালৰ ৰসখিনি কেৰাহীটোত ঢালি দিলোঁ। অকণমান নিমখ দি দিছোঁ আৰু আধা কাপ চেনি দি দিছোঁ। লৰাই দিছোঁ, যিখিনি চেনি দিছোঁ সেইখিনি গোল খাব। তাৰপিছত কি কৰি আছোঁ ভিডিঅ'টো চাই থাকিলেহে গম পাব আপোনালোকে, ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। তালৰ ৰসখিনি ইয়াৰ উতল আহি গৈছে। এতিয়া মই এই চুজিখিনি ভাজি থৈছিলোঁ সেইখিনি অলপ অলপকৈ, একেবাৰে নিদিওঁ, অলপ অলপকৈ লৰাই দিম, দি থাকিম, ইয়াত লৰাই থাকিম। গেছটো কমাই দিব লাগিব, অলপ গেছটো কমাই দিছোঁ।
দি পেলাই লাহে লাহে লৰাই থাকিব লাগিব। তাতো বনাই পেলাব লাগিব লাডু। গেছটো কমাই থ'ব লাগিব, বেছিকৈ দিলে ইয়াত লাগি যোৱাৰ সম্ভাৱনা থাকে। ইয়াতে ঘিউ এক চামুচ দি দিছোঁ। এইখিনি ঘন হৈ গ'ল, এইখিনি এতিয়া টাইট মাৰি গৈছে, খুব বেছি টাইট হ'বও নালাগে। আৰু গেছটো মই অফ কৰি দিছোঁ। ইয়াত দেখিছেনে ইয়াৰ টান হৈ গ'ল এইখিনি। আৰু এনেকৈয়ে মই এখন ডিছত কাঢ়ি থ'ম, তেতিয়া ঠাণ্ডা হ'লে আপোনালোকক দেখাই আছোঁ। এইখিনি মই থৈ দিছিলোঁ যে তালৰ ৰসৰ যিখিনি মই মিশ্ৰণখিনি, সেইখিনি বেছি ঠাণ্ডা হ'বলৈও নালাগে, অলপ কুহুমীয়া গৰম মানে থাকোঁতে মানে হাতে চুব পৰালৈকে থৈ দিব লাগে। বেছি ঠাণ্ডা হৈ গ'লে একদম টান আহি যাব। আৰু ইয়াত মই বেকিং পাউডাৰ দি দিছোঁ, আধা চামুচ বেকিং পাউডাৰ দি পেলাই ভালদৰে মোহাৰি লৈছোঁ। খুব ভালদৰে ফেনেকি ল'ব লাগিব। এই হাতত ঘিউকণ সানি লৈছোঁ, তেতিয়া গুচি মানে লাগি নধৰে আৰু। যিমান ফেনেকিব সিমানেই কোমল হ'ব খাবলৈ। হাতেৰে খুব ফেনেকিব লাগিব মিশ্ৰণখিনি, একদম মিহি হৈ যাব লাগিব। সেয়া দেখিছেনে মই কেনেদৰে মিহি কৰিছোঁ, কেনেদৰে এনেকৈ হাতত তেল বা ঘিউ অকণ লৈ পেলাই সৰু সৰু লাডু বনাম। আপোনালোকে যিকোনো শ্বেপতে বনাব পাৰে, এনেকুৱাও কৰিব পাৰি। ইয়া এতিয়া মই গোল গোল কৰিম। ধুনীয়া হৈছে গোলটো, মিহি হৈছে। এনেকৈ বাকীকেইটা মই বনাই লওঁ। এয়া এনেকৈ লাডু কৰি বনালোঁ আৰু দুটা শ্বেপত বনাইছোঁ, এটা অকণ দীঘলীয়াকৈ বনাইছোঁ, এটা গোল গোলকৈ বনাইছোঁ। গেছতে মই কেৰাহীটো বহাই দিলোঁ আৰু ইয়াতে ৰিফাইন তেল দি দিলোঁ। আৰু দীঘলীয়া ষ্টেপখিনি মই বনাই লৈছোঁ। এইকেইটা হৈ গৈছে, এচাহ বহুত কোমল হৈছে। মই ভাত এখন সোমোৱাই দিছে চাহ, এনেকৈ কিমান কোমল হৈছে। আৰু এইকেইটা মই ৰসত মানে নিদিওঁ, গৃহত কেনেকৈ কি কৰোঁ চাই থাকক আপোনালোকে। এতিয়া মই এইখিনি এয়া নাৰিকল ৰুকি লৈছিলোঁ, নাৰিকল ৰুকাত এইখিনি দি দিলোঁ মিঠাকেইটা। এইখিনি মই ৰসত নলগাওঁ মানে, গৰমতে দিলে লাগি ধৰিছে, ঠাণ্ডা হ'লে নালাগিব আৰু। এটা গোলকৈ বনাই এটা দি আছোঁ তেলত। এটা কালাৰ চাওক কি ধুনীয়া হৈছে। এয়া চেনি ৰসত চাটনিখিনিত ইয়াতে দি দিছোঁ, বাকীকেইটাও মই বনাই লওঁ। ৰেচিপি দুটা বনাইছিলোঁ, তালৰ ৰেচিপি দুটা আপোনালোকক এয়া বনাই দেখালোঁ কেনেকুৱা হৈছে, খাবলৈ দিওঁ, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ যে কেনেকুৱা হ'ল বস্তুটো, কোমলে হৈছেনে টানে হৈছেনে আৰু খাবলৈ কেনেকুৱা টেষ্টি হৈছে। মই চাহৰ লগত খাওঁ, আপোনালোকক দেখাই আছোঁ। এই চাহ কিমান কোমলো হৈছে আপোনালোকক দেখাই দিছোঁ উলিয়াই পেলাই।
দেখিছেনে কিমান কোমল হৈছে স্যার দোকানৰ লালমোহনতকৈ ধুনীয়া হৈছে দেখিছেনে বাৰু বহুত ধুনীয়া হৈছে খা ধুনীয়া হৈছে খাবলৈ আৰু একো দিওঁ আমাৰ একখেতক দিওঁ মই একদম ভাল পাইছোঁ খাবলৈ খাইছে না মজা ধুনীয়া হৈছে বোলে একদম খাবলৈ ধুনীয়া হৈছে আৰু এইটো বনাইছিলোঁ এইটো চাহৰ লগত খাবলৈ বনাইছোঁ এয়া আমি চাহ খাবলৈ ধৰিছোঁ আৰু এইটো চাওক কিমান কোমল হৈছে এয়া দেখিছেনে কিমান কোমল হৈ গৈছে এয়া একদম বিৰাট ধুনীয়া হৈছে আপোনালোকে বনাবচোন এতিয়া তালৰ দিন তালৰটো বহুত কোমল হয় হেৰিটো ৰসমলা বনাইছিলোঁ আৰু এইটো এইটো চাহৰ লগত এতিয়া খাম মই নাৰিকল দি বনাইছিলোঁ একে বহুত টেষ্টি হৈছে খাবলৈ সঁচাকৈ ভাল হৈছে আপোনালোকে বনাই খাব তালৰ এই ৰেচিপিটো মই যেনেদৰে ষ্টেপ বাই ষ্টেপ বনাই দেখাইছিলোঁ আপুনি তেনেকৈ বনাব আজি ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আজিলৈ আহোঁ বাই বাই